সকলোবোৰ হেৰি কি বুলি কয় যাওঁ দিবচোন যাওঁ এটা দিবচোন নাই গোটেই সেই পাতবোৰ হৈ থাকে এনেকে আবেলি বা গধূলি বা ৰাতিপুৱা বা সদায় আহিব লাগে একদম ৰাতিপুৱা বা গধূলিকে ৰাতিপুৱা বা আহিবাহে পাতবোৰ একদম হৈ হৈ আমাৰ চোতালহে বহিবলৈ পায় সেইবোৰ আকৌ পিছবেলা আকৌ আহিব লাগে পায় মোৰ যে বৰ শান্তি আছে আপ দেই হেৰৌ ঝাৰু পাতৰ অৱস্থা আহিল একদম যেনে তেনেহে হুলুক ধুলুকে লাগি আছে সেই বুঢ়া মানুহৰ দাঁতৰ নিচিনাকে মই যেনে তেনে হাই কৰি থাকোঁ ঘৰখন সেইকাৰণে চফা নহ'লে এখন ঘৰ একদম অৱস্থা নাইকিয়া হ'লহেঁতেন যাওঁটো সেই নিজে বনাই লৈছোঁ সেই কি বুলি কয় কিনি আনিবলে কিনি আনি ডিভিশ্যন ডিভিশ্যন কৰিছে বোলে বজাত বোলে ওলোৱাই নাই যাওঁ বোলে সেই এইটো যেন তেনে কি বুলি কয় বাঁহৰ কাঠি চাহ কাঠি যোৱা দি সেই নাল এটা লগাই দিলোঁ কোঠাৰ নাল এটা হৈ পৰি আছিলে কোঠা এডালৰ সেই কোঠাখন ভাগি থাকিলে বোলে সেই নালটো ইয়াতে লগাই দিলোঁ এতিয়া মই যেন তেনে সেই হাউলিব ন ফেট চি খোপা পেটত জমা হৈছে এতিয়া মানে মোৰ মানে অৱস্থা কাঢ়িল আৰু দেই নাহিলেও নহয় মনটোৱে নকয় গোটেই চোতালখন বোলে পাতে চৰে হৈ থাকিলে মানে সেই ঘৰ মানুহ থকা ঘৰ নিচিনা লাগিব সেই এয়া পলি হোৱা ঘৰ নিচিনা নোৱাৰ পায় সেই চাই চোতালখন একদম চাফা চিকুণ হৈ দিলেহে থাকিব পাৰোঁ মই সৰু পাই সেইটো অভ্যাস আছিলে পায় ঘৰ সৰুতে সেই ঘৰত ময়ে ঘৰ চোতালখন হওঁ একদম ফৰফৰে হৈ থাকে পায় সেই চবেই মানুহে ৰৈ ৰৈ চায় আমাৰ চোতালখন এতিয়াও মই সেই তেনেদৰে এইখন ঘৰত কৈ থৈছোঁ আৰু সেই বোলে ভাল জেগা এটা ইণ্ডিউচন বোলে চকুত নপৰে সিহঁতৰ সেই একদম সেই মাছকেইটা মাছকমান আকৌ সৰহকৈ খালে মানে সেই চকুত লাগিব সেই গাড়ীখনলৈ চকু চকুকেইটা যাব আকৌ একদম বৰখন উঠে মোৰ ৰাতিপুৱা গধূলি এনেকৈ হাঁহি থাকোঁ কাৰো চকুত নপৰে এদিন নাহিলে কিন্তু চব ওচৰৰ পৰা চকুত পৰিব হৰাই হৈ থাকিলে চকুত নাপায় এদিন যদি গোটেই পাতে ভৰ্তি হৈ থাকে ক'ব হেৰৌ হেৰি বোলে পতে চেই নাহিলে নেকি আজি ঘৰখন একদম মানে চাওঁ ইটো যাওঁহে লওঁ এইটো যাওঁহে কিবা হাঁহি শান্তি লগা নাই পায় এইটো যাওঁ আৰুহে ছাৰ সেই কি বুলি কয় বাঁহনিহে হয় এইবোৰ যোৱা দি দি সেই কি বুলি কয় নাৰিকলৰ পাত চাইকেলৰ পৰা যোৱা দি তামোলৰ পাত চামোলৰ পৰা যোৱা দি দি যাওঁ বনাওঁ দুদিন মানতে আকৌ হেৰি হৈ যায় ভাল যাওঁ এটা কিনিবহে লাগিব এইটো চোৱা এতিয়া কেনে এইটো মলুৱা মাৰ্কেটৰ পৰা মই আনিছো 230 টকা লৈছে বুইছা ঐ মান ধুনীয়া পাই যাওঁটো হেচিন দিয়কচোন দিয়ক মাক মান হেই মে সুইছা লুৱা লুৱা হেৰো তোমাৰ কাৰণে আনিছো ৱাই মান মম লগা যাওঁটো হেই কি বুলি কয় যাওঁ বুলি মনে যাবচোন ইমান ধুনীয়া হেই কি বুলি কয় বৰ ধুনীয়া যাওঁটো ধন্যবাদ দেই মই কষ্টটো যে বুজি পালা হেই নহয় পাতছ এই যাওঁটো তোমাতকে ডাঙৰ চোন ইহল ইহল এই মানুহে যে মোক প্ৰত্যেকটোতে হেই ইনফাল দিবলৈ নেৰাও ৰ হাতটো হেৰি পটেশ্বৰী কি কৰা কি কৰা যাওঁটো কি মই তোমাক মোক মাৰি পেলাই দিছোঁ নেকি আইঅ' পলুৱাই ভাল হ'ব